Hello everyone, Study Insight lo মই আপোনালোকক স্বাগতম জনাইছো আৰু স্ট্যাটিক জিকে যি আমি সিৰিজ টু স্টাৰ্ট কৰিছিলো তাৰ দুটা ভিডিও অলৰেডি আপলোড কৰা হৈছে আমি 100 নম্বৰ কোৱেশ্চন লৈকে কৰিছো আৰু আজি এটো 3 নম্বৰ ক্লাস সো আশা কৰো আপোনালোকে আগৰ ভিডিও কিটা চালে আৰু আহক আমি আজি ভিডিওটো স্টাৰ্ট কৰো সো এটো স্টাৰ্ট কৰাৰ আগতে যদি আপোনালোকৰ যিবিলাক কোৱেশ্চন আমি দিও এই কোৱেশ্চন বিলাকৰ যদি পিডিএফ লাগে তেতিয়া হলে টেলিগ্ৰাম চেনেলত পাব আৰু টেলিগ্ৰাম চেনেলটো আপোনালোকে ষ্টাডি ইনসাইট অফিচিয়েল বুলি আছে এটো সাৰ্চ কৰিলে আপোনালোকে পাব লগতে ফেসবুক পেজটো আপোনালোকে ফলো কৰিব পাৰে ষ্টাডি ইনসাইট বুলি আছে প্লে ষ্ট'ৰ এটা এপ আছে ষ্টাডি ইনসাইট বুলি আপোনালোকে সকলোৱে গম পায় যে আপোনালোকে প্লে ষ্ট'ৰ যদি সাৰ্চ কৰে ষ্টাডি ইনসাইট বুলি তেতিয়া হলে এপটো ডাউনলোড কৰি ল'ব পাৰে আৰু এপটো ডাউনলোড কৰিলে বিভিন্ন কোৰ্সেছ এতিয়া নতুন কোৰ্সেছ আহি আছে ইন্টাৰভিউ কোৰ্সেছ আহি আছে সো হেবিলাক সকলোবিলাক আপোনালোকে কোড পাব এই এপটোত পাব সো যেটো 101 নম্বৰ কোৱেশ্চন হেটো হৈছে এজ এডভান্টেজ ডিউজ এণ্ড হাফ ভলি আৰু সম অফ দ্য টাৰ্মছ এছ'চিয়েটেড উইথ হুইচ স্পৰ্ট তাৰমানে আমাক এটো সুধিছে যে এই যিবিলাক ৱৰ্ড এই ৱৰ্ড বিলাক কোনটো খেলৰ লগত জড়িত আমাক হেতু দিছে সো মই অলৰেডি আগৰ যিটা কোৱেশ্চন আছিল তাত মই ডিসকাস কৰিছিলো যে আপোনালোকক কৈছিলো যে কোনোবা খেলৰ লগত জড়িত যিবিলাক ৱৰ্ড আছে যিবিলাক টাৰ্ম আছে হেবিলাক আমি জনাটো খুবেই প্ৰয়োজনীয় সো আমি এইটো আনসাৰটো কি হ'ব এইটো আনসাৰটো হ'ব আপোনাৰ অপচন নম্বৰ সি লন টেনিস এতিয়া বিভিন্ন ধৰণৰ যিবিলাক ৱৰ্ড আছে আপোনালোকে ইয়াত হয়তো দেখিবলৈ পাইছে যে পোলো কাৰণে এটা ৱৰ্ড আছে আপোনাৰ লন টেনিসৰ কাৰণে এটা আছে প্লাস গল্ফৰ কাৰণে গিটা আছে সো ইয়াত মই কিছুমান আপোনালোকক ইয়াত ইনফৰমেশন দিবলৈ ট্ৰাই কৰিছো সো এইবিলাক মই গোটেইবিলাক পঢ়ি নিদিও আপোনালোকে যেতিয়া নোট কৰি ল'ব অৰ আপোনালোকে পিডিএফ টো পাই যাব নেক্সট কেবুল লামজাও নেশনাল পাৰ্ক ইজ বেসড ইন হুইচ ষ্টেট নাগালেণ্ড মণিপুৰ সিকিম অৰুণাচল তো ইয়াৰ অপচনটো কি হ'ব মণিপুৰ অপচন নম্বৰ বি মণিপুৰ আপোনালোকে এটো শুনিছে চাগে যে কেবুল লামজাও নেশনাল পাৰ্কখন ক'ত আছে মণিপুৰত আছে আৰু এই যিখন নেশনাল পাৰ্ক এখনৰ এটা বৈশিষ্ট্য আছে হেতু হৈছে কি যে এইখন যিখন নেশনাল পাৰ্ক হেখন হৈছে কি only floating part in the world floating part মানে কি উপঙি থকা এখন গোটেই পৃথিৱীৰ ভিতৰত উপঙি থকা এখনেই আছে নেশনাল পাৰ্ক হেখনে হৈছে কিখন কেবুল লামজাও আৰু ইয়াৰ যেটো এৰিয়া আপোনালোকে দেখিবলৈ পাইছে 40 কিলোমিটাৰ স্কয়াৰ আৰু এখন কোড আছে বিষ্ণুপুৰ ডিস্ট্ৰিক্টত আছে কোৰ মণিপুৰৰ বিষ্ণুপুৰ ডিস্ট্ৰিক্টত আছে তো ইয়াত আৰু কিছুমান ইনফৰমেশন আছে আপোনালোকে পঢ়িব পাৰে কিন্তু মেইনলি আপোনালোকে কোড আছে বা only floating park in the world বুলি আহিব পাৰে সো এটো আপোনালোকে মন ৰখাটো গুৰুত্বপূৰ্ণ নেক্সট কিছুমান পিকচাৰছ আপোনালোকে দেখিব পাইছে এখন হৈছে কি কেবুল লামজাও নেশনাল পাৰ্ক এখন উপঙি আছে তে নেক্সট আমাক কি কৈছে দ্য লাৰ্জেষ্ট এছিয়ান এন্টিলোপ হুইচ ইজ ফাউণ্ড ইন ইণ্ডিয়ান সাবকন্টিনেন্ট তাৰমানে আমাৰ ভাৰতত পোৱা লাৰ্জেষ্ট এছিয়ান এন্টিলোপ টু কোনটো হয় এন্টিলোপ মানে হৈছে যে কোনোবা এটা স্পেচিছ যেনেকৈ এতিয়া আমি কুকুৰ বুলি ক'লে মানে কুকুৰৰ বেলেগ বেলেগ ব্ৰীড থাকে তেনেকৈ এন্টিলোপ বুলি ক'লে এটা কি হয় ইহঁতৰ বেলেগ বেলেগ ব্ৰীড থাকে কোনটো টাইপৰ যেটো ব্ৰীড হেতু আমি ইয়াত এন্টিলোপৰ যেটো ব্ৰীড হেতু আমাক পোৱা যায় আপোনালোকক মই পিকচাৰখন দেখুৱাই দিম গম পাব তেতিয়া সো ইয়াত আমাৰ ভাৰতবৰ্ষত কোনটো পোৱা যায় ইণ্ডিয়ান সাবকন্টিনেন্টত হেতু পোৱা যায় নীলগাইটো আমাৰ ইয়াত পোৱা যায় আৰু এটো কেনেকুৱা দেখিবলৈ এনেকুৱা আপোনালোকে দেখিব পাইছে যেনেকৈ আপোনাৰ হৰিণাটো নহয় হৰিণা টাইপৰে তেনেকুৱা বেলেগ বেলেগ জীৱ-জন্তু থাকে সো এটা এন্টিলোপো তাৰ এটা স্পেচিছটো কোৱা হয় মানে বেলেগ বেলেগ ধৰণৰ স্পেচিছ বিলাকক কোৱা হয় সো কোনটো স্পেচিছ আমাৰ ইয়াত পায় নীলগাইটো এটো আপোনালোকে পিকচাৰটো দেখিবলৈ পাইছে Next, target bullseye muzzle flub are technologies associated with which of the following sport? তাৰমানে এই ৱৰ্ড গিটা কোনটো স্পৰ্টৰ লগত জড়িত আমাক হেতু সুধিছে সো এই ৱৰ্ড গিটা কাৰ লগত জড়িত অপচন নম্বৰ ডি ৰাইফল শুটিংৰ লগত তে নেক্সট আমাক কি কৈছে বাটাৰফ্লাই এণ্ড ব্ৰেষ্ট ষ্ট্ৰোক are technologies related to তাৰমানে এই ৱৰ্ড গিটা কাৰ লগত ৰিলেটেড মানে এই টাৰ্ম গিটা কি কাৰ লগত ৰিলেটেড আমাক হেতু সুধিছে আৰু এটো কাৰ লগত ৰিলেটেড আপোনালোকে গম পাইছে হয়তো এটো সুইমিংৰ লগত ৰিলেটেড অপচন নম্বৰ বি Next, the International Day of Yoga is observed on. তাৰমানে International Day of Yoga বা International Yoga Day বুলি আমি ক'ব পাৰো এটো কেতিয়া আমি পালন কৰো আৰু এটো আমি কেতিয়া কৰো আপোনালোকে হয়তো গম পায় অপচন নম্বৰ সি জুন 21 আমি কৰো ইন্টাৰনেশ্যনেল আৰু এটো 2021 ৰ কাৰণে যেটো থিম আছিল এটা যেতিয়া আমি ডে এটা পালন কৰো তাৰ কিছুমান স্পেসিফিক থিম থাকে প্ৰত্যেকটো বছৰৰ কাৰণে থিম এটা থাকে সো ইয়াৰ কাৰণে থিমটো কি আছিল yoga for well-being আছিল 2021 ৰ কাৰণে Human Rights Day is celebrated annually. So Human Rights Day কেতিয়া celebrate কৰা হয় আৰু এটো কেতিয়া celebrate কৰা হয় 10 ডিসেম্বৰ অপচন নম্বৰ বি এটো হয়তো আপোনালোকে গম পায় এটো খুব সম্ভৱ এসআই 2020 ত যেটো এসআই এক্সাম হৈছিল তাত এই কোৱেশ্চনটো আহিছিল নেক্সট The Tehri Dam is in তাৰমানে Tehri Dam টো কোনখন ৰাজ্যত আছে আৰু হেতু ক'ত আছে অপচন নম্বৰ এ উত্তৰাখণ্ডত আছে আপোনালোকে হেতু গম পায় এতিয়া ড্যাম বুলি ক'লে মানে আমি গম পাব লাগিব যে কোনখন নদীৰ ওপৰত আছে হেতু আমি গম পাব লাগিব এটা Tehri Dam টো কোনখন নদীৰ ওপৰত আছে হেতু আছে ভাগীৰথী নদীৰ ওপৰত আছে এটো ভাগীৰথী নদীৰ ওপৰত কি আছে Tehri Dam টো আছে আৰু Tehri Dam টোৰ আৰু এটা বৈশিষ্ট্য আছে হেতু হৈছে কি যে এটো টলেষ্ট ড্যাম ইন ইণ্ডিয়া হয় তাৰমানে এটো ওখ
ভাৰতৰ ভিতৰত সকলোতকৈ ওখ এটা ডেম হয় আপোনালোকে হাইটটো ইয়াৰ দেখিবলৈ পাইছে সো আৰু পৃথিৱীৰ ভিতৰত 12 নম্বৰ হয় টলেষ্ট সো ইয়াত কিছুমান ইনফৰমেশ্যন আছে আপোনালোকে পঢ়ি চাব নিজে যিকেইটা ইম্পৰ্টেণ্ট মই সেইকেইটা কৈ দিছোঁ নেক্সট হোৱাট ইজ দ্য কাৰেঞ্চি অফ চাইনা এতিয়া চাইনাৰ যিটো কাৰেঞ্চি সেইটো কি আমাক সেইটো দিছে আৰু এইটো কি হয় অপশ্যন নম্বৰ চি ৰেনবিনবি এতিয়া ইউৱানটো আপোনালোকে শুনিছে চাগে যে ৰেনবিনবিৰ যিটো বেচিক ইউনিট সেইটো কি হয় ইউৱান হয় সেইটো আপোনালোকে মনত ৰাখিব পাৰে কিন্তু মেইনলি কাৰেঞ্চি বুলি ক'লে কি আনচাৰ দিম আমি ৰেনবিনবি এতিয়া ইয়াৰ বাকীকেইটা কি হয় য়েন টাকা আৰু ডলাৰ এইটো কাৰ হয় আমি সেইটো জানি লওঁ য়েনটো কৰা হয় জাপানৰ টাকাটো কাৰ হয় বাংলাদেশৰ আৰু ডলাৰটো কাৰ হয় ইউনাইটেড ষ্টেটছ নেক্সট Which of the following is the traditional dance of Orissa? Orissa যিটো traditional dance হেতু কোনটো হয় আমাক হেতু দিছে আৰু হেতু কোনটো হয় চৌটো অপচন নম্বৰ এ এতিয়া বাকি গিটা কি হয় হেতু আমি জানি লওঁ যে যেটো অপচন নম্বৰ বি কথকটো কৰ হয় কৰপৰা মানে জেনাৰেট হৈছে উত্তৰ প্ৰদেশৰ হয় মেইনলি সত্ৰিয়াটো অসমৰ হয় আপোনালোকে জানে এটো ক্লাসিক্যাল ডান্স হয় আৰু কুচিপুড়িটো কি হয় ক্লাসিক্যাল ডান্স হয় অন্ধ্ৰ প্ৰদেশৰ কথকটো ক্লাসিক্যাল ডান্স হয় কৰ উত্তৰ প্ৰদেশৰ সো এগিটা আপোনালোকে মনত ৰাখিব Next, which of the following city of India is known as the Garden City of India? যে ভাৰতৰ কোনখন সিটি কি বুলি কোৱা হয় গাৰ্ডেন সিটি অফ ইন্ডিয়া বুলি কোৱা হয় আৰু এখন কাক কোৱা হয় অপচন নম্বৰ বি বেংগালুৰু কোৱা হয় বেংগালুৰু কি বুলি কোৱা হয় গাৰ্ডেন সিটি অফ ইন্ডিয়া বুলি কোৱা হয় নেক্সট নেশনাল ডিফেন্স একাডেমি ইজ লোকেটেড এট সো নেশনাল ডিফেন্স একাডেমি ক'ত আছে আমাক হেতু দিছে আৰু হেতু আমাৰ ক'ত আছে অপচন নম্বৰ সি পুনেত আছে একচুয়ালি আপোনালোকে মেইনলি পুনে বুলিও আহিব পাৰে এইগিটা অপচনো আহিব পাৰে আৰু এইগিটাও আহিব পাৰে সো এইগিটা মেইনলি ডিস্ট্ৰিক্ট গিটা আৰু এইগিখন আপোনালোক সো নেশনাল ডিফেন্স একাডেমি ক'ত আছে বুলি ক'লে আমি কি কম খাডাগৱাছলা পুনেত আছে নেক্সট which of these is a national park situated in Haryana ইয়াৰ কোনখন এখন নেশনাল পাৰ্ক হয় ক'ত আছে হাৰিয়ানাত আছে হেতু আমাক সুধিছে আৰু ইয়াৰ অপচনটো কোনটো হ'ব অপচন নম্বৰ এ সুলতানপুৰ এতিয়া মই বিভিন্ন ধৰণৰ কমেন্টত আপোনালোকে কৈছে যে অসমীয়াত কোৱেশ্চন বিলাক দিব লাগে যদিও ইয়াত ইংলিছত লিখা আছে তথাপিও মই এক্সপ্লেইনটো অসমীয়াতে কৰিছো আৰু আপোনালোকে যেতিয়া নিজৰ সাপেক্ষে যেতিয়া আপোনালোকে নিজে নোটছ বনাই যাব অসমীয়া বিলাকে অসমীয়াত বনাব ইংলিছৰ বিলাকে ইংলিছত বনাব তেতিয়াহলে নিজৰ সুবিধা হ'ব লাগিলে ইয়াত ল্যাঙ্গুৱেজটো যিয়ে থাকক অসমীয়া বা ইংলিছ থাকক এতিয়া ইমানকন ইংলিছটো আপোনালোকে নিশ্চয় বুজি পায় নেক্সট ভীমবেটকা কেভছ আৰ ইন সো ভীমবেটকা যিটো গুহা হেতু ক'ত আছে আমাক হেতু দিছে আৰু হেবিলাক ক'ত আছে হেতু আছে আপোনালোকৰ অপচন নম্বৰ বি মধ্যপ্ৰদেশত আছে নেক্সট কোৱেশ্চন one of the best preserved Buddhist caves Karla is in which state Karla to ক'ত আছে Buddhist caves মানে বুদ্ধিষ্ট সকলৰ কি আছিল গুহা আছিল Karla বুলি কয় হেতু ক'ত আছে আমাক হেতু দিছে আৰু এটো ক'ত আছে অপচন নম্বৰ সি মহাৰাষ্ট্ৰত আছে নেক্সট সো ইয়াৰ বিষয়ে কিছুমান ইনফৰমেশন আপোনালোকে ইয়াত দেখিব পাইছে আপোনালোকে ইয়াত এখিনি কি কৰিব আপোনালোকে নিজে আপোনালোকে পঢ়ি ল'ব মই এক্সপ্লেইন নকৰিলো হ'ব নেক্সট from the following former prime minister whose name can be found on Indian currency ইয়াৰ ভিতৰত কোনজন প্ৰাইম মিনিষ্টাৰ আমাৰ ইণ্ডিয়ান কাৰেন্সিত কি আছিল ফটো আছিল বা নামটো আছিল হেতু আমাক হেতু দিছে আৰু এটো কাৰ আছিল মনমোহন সিংৰ আছিল এতিয়া মনমোহন সিংৰ কি কাৰণে আছিল নামটো মানে ৰুপিজটো হেয়াত কিলে মনমোহন সিংৰ নামটো আছিল বিকজ মনমোহন সিং was the governor of the Reserve Bank of India Reserve Bank of India গভৰ্ণৰ আপোনালোকে পইচাটো মানে কিবা এটা নোট যদি আপুনি উলিয়াই চাই তাৰ Reserve Bank of India কি থাকে সাইন থাকে সো মনমোহন সিংও কি আছিল Reserve Bank of India কি আছিল গভৰ্ণৰ আছিল 1982 পৰা 1985 লৈকে হেকাৰণে তেখেতৰ আমি নামটো তাত দেখিবলৈ পোৱা গৈছিল Which day is celebrated as the National Doctors Day annually? No, National Doctors Day কেতিয়া প্ৰত্যেক বছৰ কেতিয়া সেলিব্ৰেট কৰে অপচন নম্বৰ সি জুলাই 1 তাৰিখে Next World Press Freedom Day is celebrated on World Press Freedom Day কেতিয়া সেলিব্ৰেট কৰা হয় হেতু আমাক সুধিছে আৰু হেতু কেতিয়া কৰা হয় অপচন নম্বৰ সি মে কৰা হয় 3 মে তাৰিখে Next Who had started the Bachpan Bachao mission for which the Nobel Peace Prize was given? So Bachpan Bachao mission আপোনালোকে হয়তো শুনিছে এটো সো এটো কোনে স্টার্ট কৰিছিল আমাক হেতু দিছে আৰু এটো কোনে স্টার্ট কৰিছিল অপচন নম্বৰ ডি কৈলাশ সত্যাৰ্থীয়ে স্টার্ট কৰিছিল আৰু যাৰ কাৰণে কি কৰিছিল নোবেল প্ৰাইজ তেখেতক দিয়া হৈছিল নেক্সট দা লোনাৰ লেক ইজ ইন হুইচ ষ্টেট লোনাৰ লেক আপোনালোকে গম পাইছে নামটো হয়তো শুনিছে এটো ক'ত আছে আমাক হেতু দিছে আৰু এটো ক'ত আছে এটো আছে মহাৰাষ্ট্ৰত অপচন নম্বৰ বি Next, on which of the following river banks is the city Agra located? So, kun Agra jikhon city jo Taj Mahal ase, hekhon kunkhon nodir parat ase amak hetu dise, aru eto apnaloke hokolue jane sage. Option number A, Yamuna nodir ki ase, Yamuna hobo Englishot, Jamuna hole Jamuna Asomiyat. So, Yamuna nodir parat ki ase, Agra city khon ase. National Technology Day celebrated across India on. So, National Technology Day India কেতিয়া সেলিব্ৰেট কৰা হয় আৰু এটো কেতিয়া সেলিব্ৰেট কৰা হয় অপচন নম্বৰ সি মে 11 তাৰিখে
মে 11 তাৰিখে কি সেলিব্ৰেট কৰো আমি নেশনাল টেকনলজি ডে নেক্সট where is the headquarter of UNESCO আপোনালোকে হেতু গম পাইছেগে হেডকোৱাৰ্টাৰ UNESCO হেডকোৱাৰ্টাৰ কো আছে UNESCO হওক বা UNICEF হওক হু হওক এবিলাক ILO হওক ইন্ডিয়ান লেবাৰ অৰ্গানাইজেচন এবিলাক সকলো যিমান বিলাক অৰ্গানাইজেচন আছে নেশনালি হওক বা ইন্টাৰনেশনাল হওক সো এই অৰ্গানাইজেচন বিলাকৰ হেডকোৱাৰ্টাৰ কোড আছে আপোনালোকে জনাটো খুবেই ইম্পৰ্টেন্ট সো এই অৰ্গানাইজেচন বিলাকে আপোনালোকে বুকত পাই যাব বা গুগলত সাৰ্চ কৰিলে পাব তাৰ যিমানবোৰ হেডকোৱাৰ্টাৰ আছে আপোনালোকে নোট কৰি থব আৰু UNESCO হেডকোৱাৰ্টাৰ কোড আছে আমি জানো পেৰিছত আছে অপচন নম্বৰ ডি নেক্সট Ustad Azmat Ali Khan is famous for playing which of the following instrument so Ustad Azmat Ali Khan এই ব্যক্তিজন কি ডলাৰ কোনটো বাদ্যযন্ত্ৰ বজোৱাত কি আছিল ফেমাস আছিল সো কোনটো বজাইছিল তেওঁ অপচন নম্বৰ সি সাৰত বজাইছিল নেক্সট হাৱা মহল এটো আপোনালোকে দেখিছে চাগে হাৱা মহলটো কোড আছে আপোনালোকে হয়তো সকলোৱে জানে এটো কোড আছে জয়পুৰত আছে ৰাজস্থান জয়পুৰত আছে অপচন নম্বৰ বি নেক্সট কোৱেশ্চন Surya Kiran is the joint military exercise between এতিয়া আপোনালোকে জানে যে আমাৰ যিবিলাক মিলিটাৰী আছে বা ইন আপোনাৰ ডিফেন্সত যিবিলাক আছে তো হেবিলাকৰ বেলেগ এখন দেশৰ লগত কি হয় এক্সাৰসাইজ হয় সো হে এক্সাৰসাইজটো কিছুমান নাম থাকে সো ইয়াৰ এটা নাম হৈছে কি সূৰ্য কিৰণ আৰু এই সূৰ্য কিৰণটো কাৰ মাজত হয় এটো কাৰ মাজত হয় অপচন নম্বৰ সি ইণ্ডিয়া আৰু নেপালৰ মাজত যেটো এক্সাৰসাইজ হয় দুইখন দেশৰ মিলিটাৰী মিলি পেলাই যেটো এক্সাৰসাইজ কৰে সো হেতুকে কি বুলি কোৱা হয় সূৰ্য কিৰণ বুলি কোৱা হয় আৰু ইণ্ডিয়া আৰু নেপালৰ মাজত হয় নেক্সট আপোনালোকে এটো দেখিবলৈ পাইছে নেক্সট ওয়াৰ্ল্ড ডে অফ সোশ্যাল জাস্টিস ইজ অবজাৰ্ভড অন হুইচ ডে ওয়াৰ্ল্ড ডে অফ সোশ্যাল জাস্টিস আমি কেতিয়া পালন কৰো কেতিয়া আমি উদযাপন কৰো অপচন নম্বৰ সি ফেব্ৰুৱাৰী 20 তাৰিখে এটা ফেব্ৰুৱাৰী 28 তাৰিখে মই লাষ্ট ক্লাছত কৈছিলো যে ফেব্ৰুৱাৰী 28 তাৰিখে কি আমি সেলিব্ৰেট কৰো নেশনাল সায়েন্স ডে এটো আপোনালোকে মনত ৰাখিব যে ফেব্ৰুৱাৰী 28 তাৰিখে আমি কি সেলিব্ৰেট কৰো নেশনাল সায়েন্স ডে নেক্সট Where is the Federation International the Football Association located? তাৰমানে FIFA তো কোড আছে আমাক হেতু দিছে FIFA ফুল ফর্ম তো হৈছে এটো আপোনালোকে দেখিবলৈ পাইছে সো ইয়াৰ যেটো হেডকোৱাৰ্টাৰ এটো আমাৰ কোড আছে বেসিক্যালি হেডকোৱাৰ্টাৰ হেতু কোড আছে অপচন নম্বৰ বি জুৰিচ আছে সুইজাৰল্যান্ড নেক্সট টেলি ভ্যালি ওয়াইল্ড লাইফ সেঞ্চুৰী ইজ ইন হুইচ স্টেট সো টেলি ভ্যালি বুলি এখন ওয়াইল্ড লাইফ সেঞ্চুৰী আছে এটো কোড আছে আমাক হেতু দিছে আৰু এটো কোড আছে অপচন নম্বৰ এ অৰুণাচল Pradesh. Which European country is known as the land of 1000 lakes? The কোনখন country কি বুলি জনা যায় এগিখন কিহৰ country European country তাৰমানে ইউৰোপৰ হয় সো এগিখনৰ কোনখনক land of 1000 lakes বুলি জনা যায় আৰু ইয়াৰ অপচন কোনটো কাৰেক্ট হ'ব অপচন নম্বৰ বি ফিনল্যান্ডক কি বুলি জনা যায় land of 1000 lakes next Kavarati an island town is the capital of which Indian Union territory যে আমাৰ গম পাইছে যে আমাৰ ইন্ডিয়ান টেৰিটৰি কিমান আছিল মই পলিটি ক্লাছত পঢ়াইছিলো যে 8খন আমাৰ কি আছে ইউটি আছে তাৰমানে ইউনিয়ন টেৰিটৰি আছে সো কোন তলৰ কোনখনৰ ক্যাপিটেল কি hudiছে আমাক কাভাৰাটি বুলি কৈছে সো কোনখনৰ হ'ব অপচন নম্বৰ এ লক্ষদ্বীপৰ ক্যাপিটেল কি হয় কাভাৰাটি নেক্সট হুইলাৰ আইল্যান্ড ইজ সিটুয়েটেড ইন সো হুইলাৰ আইল্যান্ড বুলি এটা কি আছে দ্বীপ আছে সো এটো কোড আছে আমাক হেতু দিছে আৰু এটো কোড আছে ওড়িশাত আছে অপচন নম্বৰ বি নেক্সট Where is the headquarters of Food Safety and Standards Authority of India? তাৰমানে FSSI আপোনালোকে তো পাইছে ইয়াৰ ৰিক্ৰুটমেন্ট ওলাইছিলে কিমান আগতে সো ইয়াৰ হেডকোৱাৰ্টাৰ কোড আছে আমাক হেতু দিছে আৰু ইয়াৰ হেডকোৱাৰ্টাৰ কোড আছে অপচন নম্বৰ সি নিউ দিল্লীত আছে নেক্সট with which art form was Mrinalini Sarabhai associated তো Mrinalini Sarabhai নামৰ যিজন ব্যক্তি যিগৰাকী ব্যক্তি সো তেখেত কোনটো আৰ্ট ফৰ্মৰ লগত জড়িত আমাক হেতু দিছে আৰু তেখেত কাৰ লগত জড়িত অপচন নম্বৰ সি ভাৰতনাট্যমৰ লগত জড়িত নেক্সট which was the first women's sport to be introduced in the Olympics তো অলিম্পিকত ইন্ট্ৰোডিউস কৰা মহিলাৰ কাৰণে প্ৰথম স্পৰ্টটো কোনটো আছিল যেটো প্ৰথমতে কোড ইন্ট্ৰোডিউস কৰা হৈছিল প্ৰথমতে কোড ইনক্লুড কৰা হৈছিল অলিম্পিকত সো ইয়াৰ কোনটো অপচন কাৰেক্ট হ'ব অপচন নম্বৰ সি গল্ফটো প্ৰথমতে ইন্ট্ৰোডিউস কৰিছিল নেক্সট name the security force which does not fall under Union Home Ministry so Home Ministry under কি আহে ডিফেন্স বিলাক আহে মেইনলি সিকিউৰিটি বিলাক আহে সো তলৰ কোনটো Home Ministry under নাহে আমাক হেতে হদিছে আৰু এটো কোনটো নাহে অপচন নম্বৰ সি Railway Protection Force Home Ministry under nahe next the official language of Goa is the Goa যেটো official language হেতু কি আমাক হেতু দিছে আৰু হেতু কি হ'ব অপচন নম্বৰ সি কোনকানি হৈছে কি official language of কাৰ Goa official language of Nagaland কি এটা official language meaning to হৈছে famous language to মানে তাত কি বেসিকে language to চলে
হেতু সুধিছে তো তাত কোনটো ল্যাঙ্গুৱেজ বেছিকৈ চলে হেতু হৈছে ইয়াত কোনটো চলে নাগালেণ্ডত কোনটো চলে ইংলিশ অপশন নাম্বাৰ এ নেক্সট নেম অফ পাকিস্তান পাৰ্লিয়ামেন্ট পাকিস্তানৰ যিখন পাৰ্লিয়ামেন্ট তাৰ এটা নাম আছে আৰু সেই নামটো কি আমাক হেতু সুধিছে তাৰ নামটো হৈছে কি মজলিস এ শোৰা অপশন নাম্বাৰ এ মজলিস এ শোৰা নেক্সট দ্য হৰ্নবিল ফেষ্টিভেল ইজ সেলিব্ৰেটেড ইন হেতু আপোনালোকে হেতু গম পায় যে হৰ্নবিল ফেষ্টিভেল ক'ত হয় নাগালেণ্ডত হয় অপশন নাম্বাৰ বি আৰু এটো কেতিয়া হয় 1 ডিসেম্বৰ পৰা হয় 1 ডিসেম্বৰ পৰা হয় নেক্সট সন্তোষ ট্ৰফি ইজ ৰিলেটেড টু যে সন্তোষ ট্ৰফি কোনটো খেলত দিয়া হয় আমাক হেতু দিছে আৰু এটো ক'ত দিয়া হয় অপশন নাম্বাৰ সি ফুটবলত দিয়া হয় আপোনালোকে ট্ৰফি আৰু ৰিলেটেড টাৰ্ম এইগিটা মনত ৰাখিব নেক্সট দ্য ক্যাপিটেল অফ সাইৰিয়াৰ ক্যাপিটেল কি আমাক হেতু দিছে আৰু ইয়াৰটো কোনটো হ'ব অপশন নাম্বাৰ এ ডামাস্কাছ হৈছে কি কাৰ ক্যাপিটেল সাইৰিয়াৰ ক্যাপিটেল এটো মনত ৰাখিব বহুত ইম্পৰ্টেন্ট কোৱেশ্চন হয় কাৰণ এইবিলাক যিমানবিলাক কোৱেশ্চন আমি ডিসকাস কৰিছো এই সকলোবিলাক কোৱেশ্চন প্ৰিভিয়াস ইয়াৰত কোনোবা এটা নহয় কোনোবা এটা এক্সামত আহিছে নেক্সট ইন্দিৰা পইণ্ট ইজ লোকেটেড এট এটো আপোনালোকে খুবেই ইম্পৰ্টেন্ট কোৱেশ্চন ইন্দিৰা পইণ্টটো ক'ত আছে আমাক হেতু দিছে আৰু এটো ক'ত আছে অপশন নাম্বাৰ এ আন্দামান এণ্ড নিকোবৰ আইল্যান্ডছত কি আছে ইন্দিৰা পইণ্ট আছে সো এখন আপোনালোকে দেখিবলৈ পাইছে যিখন মেপ আন্দামান এণ্ড নিকোবৰ সো আৰু এখন মেপ The Indian Statue of Unity is located near the Indian Statue of Unity ta mane etu code ase amak hetu dise aru etu kuntu dam or usort ase hetu dise aru etu code ase option number A Sardar Sarovar Dam or usort etu ki ase AG2 Statue of Unity hetu ase next who is known as Frontier Gandhi etu hoise history question apnaloke hetu gom pai Frontier aru etu kak jana jay option number B Abdul Ghaffar Khanok jana jay ki boli Frontier Gandhi boli আপোনালোকে হিষ্ট্ৰীত চাগে এটো কোৱেশ্চন পাইছে নেক্সট গোল্ডেন ৰক টেম্পল ইজ লোকেটেড ইন সো গোল্ডেন ৰক টেম্পলক আৰু কি বুলি জনা যায় ক্যাকটিও পাগোডা বুলি জনা যায় আৰু এটো কোড আছে আমাক হেতু দিছে আৰু এটো কোড আছে অপশন নাম্বাৰ এ মিয়ানমাৰত আছে গোয়েছা লা পাস ইজ ইন হুইচ ষ্টেট ইজ ইট গোয়েছা লা পাস এটো মানে কি কোনোবা এটা ৰাস্তা এটা কি থাকে পাস থাকে মেইনলি ৰাস্তা এটা কি এবিলাকৰ নাম দিয়া থাকে স্পেসিফিক্যালি সো এই যেটো পাস এই পাসটো কোনখন ৰাজ্যত আছে আমাক হেতু দিছে আৰু এটো কোড আছে অপশন নাম্বাৰ এ সিকিমত আছে যদি আপোনালোকে কোনোবা সিকিমলৈ গৈছে তেতিয়া হলে নিশ্চয় এটো দেখিছে নেক্সট দ্য ফেমাস কেমেল ট্ৰেডিং ইভেন্ট ইজ এ পাৰ্ট অফ হুইচ অফ দ্য এনুৱেল ফেয়াৰ সো যে কেমেল ট্ৰেডিং ইভেন্ট কেমেল মানে কি উট ট্ৰেডিং ইভেন্ট টা হয় কোড হয় আমাক হেতু কোনটো মেলাত হয় আমাক হেতু দিছে আৰু এটো কোড হয় অপশন নাম্বাৰ ডি পুষ্কৰ মেলাত এটো হয় নেক্সট চেনাব ঝেলাম আর ট্রিবিউটারিজ অফ হুইচ রিভার আপোনালোকে নামটো শুনিছে চাগে যে চেনাবৰ নাম শুনিছে ঝেলামৰ নাম শুনিছে তো এই দুখন নৈ কি হৈছে ট্ৰিবিউটাৰিজ হয় তাৰ মানে কোনোবা এখন ডাঙৰ নদীৰ পৰা ওলোৱা হয় সো এই দুখন কোনখন ডাঙৰ নদীৰ পৰা ওলোৱা আমাক হেতু দিছে আৰু হেতু কৰ পৰা ওলোৱা অপশন নাম্বাৰ এ ইণ্ডাছ হু ওয়াজ দ্য ফাৰ্স্ট ইণ্ডিয়ান টু বিকাম এ নোবেল লৰেট তাৰ মানে কি যে প্ৰথমতে নোবেল প্ৰাইজ কোনে পাইছিলে আমাক হেতু দিছে প্ৰথম ভাৰতীয় কোনজন আৰু হেতু কোনজন ৰবীন্দ্ৰনাথ টেগৰ অপশন নাম্বাৰ এ ৰবীন্দ্ৰনাথ টেগৰে কি পাইছিলে প্ৰথম ভাৰতীয় তেখেত যোনে নোবেল প্ৰাইজ পাইছিলে এতিয়া আমি ইয়াত কি ডিসকাস কৰিলো আমি নেক্সট কোৱেশ্চন 50টা কোৱেশ্চন ডিসকাস কৰিলো আমি আকৌ পুনৰ নেক্সট 50টা কোৱেশ্চন ডিসকাস কৰিম যদিহে আমি যি ডিসকাস কৰিলো আপোনালোকৰ যদি বুজি পালে আপোনালোকে তেতিয়া হলে ভিডিওটো এটা লাইক আৰু চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু যদিহে আপোনালোকে কিবা বুজি নাই পোৱা তেতিয়া হলে আপোনালোকে কমেন্টত জনাব ভিডিওটো চোৱাৰ কাৰণে ধন্যবাদ নেক্সট